প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে আনটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি ভেজ পোলাও এটা ৰেচিপি আপোনালোকলৈ আগবঢ়ালো। একেবাৰে সহজ আৰু খুব কম সময়ত বনাব পৰা এটা ৰেচিপি। আশা কৰিছো আপোনালোকে খুবেই ভাল পাব। কিদৰেনো বনাইছো জানিবৰ কাৰণে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব। তেতিয়াহ'লে বেছি দেৰি নকৰো, আহক আজি ৰেচিপিটো আমি আৰম্ভ কৰো। প্ৰথমতে আমি চাউলখিনি ধুই লম। মই ইয়াত 2 গিলাচ জহা চাউল লৈছো। আপুনি বাসমতি চাউলো ব্যৱহাৰ কৰিব পাৰে। এতিয়া এটা বাটিত চাউলখিনি লৈ ললো। এইখিনি এতিয়া 4-5 বাৰ মান মই ধুই আনিম ভালকৈ। মই চাউলখিনি ধুই আনিলো। আৰু চাউলখিনি ধোৱাৰ পিছত তিয়াই ৰাখিব নালাগে। এইদৰে খৰাহি নাইবা চেকনি এখনত থৈ দিব যাতে এক্সট্ৰা পানীখিনি নিগৰি যায়। এইখিনি সময়তে পাচলিখিনি যোগাৰ কৰি ল'ব। চাওক ইয়াত মই সৰুকৈ গাজৰ কাটি লৈছো, ফ্ৰেঞ্চ বিন, অলপ কেঁচা মটৰ, লগতে 2টা মিডিয়াম সাইজৰ পিয়াজ সৰু সৰুকৈ কাটি লৈছো। আৰু অলপ লাগিব গোটা মছলা। গোটা মছলাৰ ভিতৰত ইয়াত মই তেজপাত, জালুক, লং, ইলাইচি, দালচেনি, শুকান জলকীয়া, গোটা জিৰা এইখিনি লৈছো। আপোনালোকে ইয়াতে কম বেছিকে ব্যৱহাৰ কৰিব পাৰিব গোটা মছলাখিনি। আৰু লগতে লৈছো এমুঠি কাজু আৰু এমুঠি কিচমিচ। কাজুখিনি এফাল এফাল কৰি লৈছো। এতিয়া গেছ অন কৰি প্ৰেছাৰ কুকাৰটো পাতি দিলো। কুকাৰটো গৰম হলত ইয়াতে ডাঙৰ চামুচেৰে 2 চামুচ ঘিউ দিছো। মই পোলাওখিনি অকল ঘিউতে বনাবলৈ বিচাৰিছো, গতিকে ইয়াত মই ৰিফাইন তেল দিয়া নাই। যদি আপুনি ইচ্ছা কৰে আধা ৰিফাইন আধা ঘিউ এনেদৰে দিও পোলাওখিনি বনাব পাৰিব। গেছৰ ফ্লেমটো কমাই ৰাখিছো। আৰু এতিয়া ইয়াতে ঘিউখিনি গলি গ'ল। লগে লগে গোটা মছলাখিনি দি দিছো। ইলাইচি কেটা দিওতে এইদৰে ফালি ফালি দিব, তেতিয়া উফৰি নাহে, লগতে ফ্লেভাৰটোও ভাল হ'ব। এতিয়া কম জুইতে কেইছেকেণ্ডমান গোটা মছলাখিনি ভাজি ল'ম। মছলাখিনি কেইছেকেণ্ডমান ভাজি ল'লো। এতিয়া ইয়াতে ডাঙৰ চামুচেৰে এচামুচ আদা নহৰু পেষ্ট দিছো। আৰু এইখিনিও কম জুইতে কেইছেকেণ্ডমান ভাজি ল'ম যাতে ইয়াৰ কেঁচা গোন্ধটো নোহোৱা হৈ যায়। এতিয়া ইয়াতে কাজু কিচমিচ কেটাও দি দিছো। এইখিনিও কম জুইতে কেইছেকেণ্ডমান ভাজি ল'ম। চাওক কাজুখিনি অকণমান ৰঙচুৱা হৈ আহিল। খুব সোনকালে হৈ যায়। লগতে মই কাটি ৰখা পিয়াজখিনি দি দিছো। এইখিনিও অকণমান সময় ভাজি ল'ম। এতিয়া ইয়াতে পাচলিখিনি দি দিছো। আৰু পাচলিখিনি দিয়াৰ পিছত গেছৰ ফ্লেমটো মিডিয়াম কৰি দিব। মিডিয়াম জুইতে অকণমান সময় ভাজি ল'ম, 1 মিনিটমান। একেবাৰে সিজাই পেলাব নালাগে। এইদৰে অকণমান সময় ভাজি ল'ব। এতিয়া মই ইয়াতে ডাঙৰ চামুচেৰে এচামুচ চেনি দিছো। যদি আপুনি পোলাওখিনি মিঠা হ'লে ভাল নাপায় তেতিয়াহ'লে নিদিব। এইখিনিও ভালদৰে মিলাই দিছো। আৰু এতিয়া যিখিনি আমি চাউল আগতে ধুই পানীখিনি টুকি ৰাখিছিলো সেয়া ইয়াতে দি দিছো। চাওক চাউলখিনি কেনেকৈ এটা এটা হৈ আছে দেখিছে। খুব ধুনীয়াকৈ শুকাই গৈছে। এনেকুৱা ধৰণৰ হৈ থাকিলে ভাল হয়। সেইকাৰণে পাচলিখিনি কটা আগতে চাউলখিনি ধুই এনেদৰে চেকনি এখনত থৈ দিব। আৰু এতিয়া কম জুইতে মই 2-3 মিনিটমান সময় ভাজি ল'ম চাউলখিনি এনেদৰে। আৰু চাউলখিনি লৰাওতে সাৱধানে লৰাব লাগে। খুব লাহে লাহে লৰাব, নহ'লে ভাগি যাব। মোৰ চাউলখিনি ভজা হৈ গ'ল। মই এনেকৈ কম জুইতে 3 মিনিটমান ভাজি ল'লো। এতিয়া ইয়াতে পানী যোগ কৰিছো। যিটো গ্লাছেৰে চাউল জুখিছিলো সেই একেটা গ্লাছেৰে মই 2.5 গিলাচ পানী দিছো। 2 গিলাচ চাউলৰ কাৰণে 2.5 গিলাচ পানী দিছো। এইটো হিচাপতে দিব, তেতিয়া জোখত হ'ব, কাৰণ পোলাওত বেছিকৈ পানী দি দিলে একেবাৰে ভাতৰ নিচিনা হৈ যায়। আৰু এতিয়া একেবাৰে শেষত নিমখ দিছো। নিমখটো আপোনালোকে নিজৰ জোখমতে দি ল'ব। গোটেইখিনি ভালদৰে লৰাই দিছো। আৰু এতিয়া প্ৰেছাৰৰ ঢাকনিখন মাৰি দিব। গেছৰ ফ্লেমটো হাই কৰি এটা চিটি আহিবলৈ দিব। মনত ৰাখিব, হাই ফ্লেমত এটা চিটি। এটা চিটি আহিলে এতিয়া লগে লগে গেছ অফ কৰি দিছো। আৰু প্ৰেছাৰটো নিজে নিজে খোল খাবলৈ দিব। চাওক
প্ৰেছাৰটো নিজে নিজে ৰিলিজ হ'ল। এতিয়া মই খুলি লৈছোঁ। পোলাওখিনি যিহেতু জহা চাউলেৰে বনাইছোঁ, গতিকে সাঁফৰখন খুলি দিয়াৰ লগে লগে বৰ ধুনীয়া গোন্ধাইছে আৰু এই গোন্ধটোৰ কাৰণে জহা চাউলৰ পোলাওটো খাবলৈ বেছি ভাল লাগে। আপোনালোকে চাগে বহুতে ভাল পায়। এতিয়া মই চামুচ এখনেৰে এইদৰে তল ওপৰ কৰি দিছোঁ চাউলখিনি, তেতিয়া এটা এটা হৈ থাকিব। আৰু এতিয়া সাঁফৰখন মাৰি থৈ নিদিব 5 মিনিটমানৰ কাৰণে। এনেকৈ ভাপটো যাবলৈ দিব, তেতিয়া এটা এটা হৈ থাকিব। তাৰপিছতে পৰিৱেশন কৰিম। আগতে দিয়া পোলাও ৰেচিপিকেইটা যদি আপোনালোকে চাব বিচাৰে, ওপৰৰ আই বাটনটো ক্লিক কৰি চাব পাৰে। এয়া এখন প্লেটত অলপ পোলাও লগতে চিকেন কাৰী লৈ লৈছোঁ। এনেকৈ পৰিৱেশন কৰি দেখুৱালোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনাৰ বন্ধু বান্ধৱীৰ লগত। মোৰ চেনেলটো যদি প্ৰথমবাৰ কাৰণে চাই আছে, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়া মই আগলৈ যি ভিডিঅ' দিওঁ নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।